আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষা চাকৰিৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব তাত হিন্দী ভাষাটো প্ৰশ্নকাকত পিন কৰা হ'ব যাতে বহিৰাজ্যৰ প্ৰাৰ্থীও পৰীক্ষাত বহিব পাৰে আচলতে অসমখন অসমৰ এই গোটেই ব্যৱস্থাটো বহিৰাজ্যৰ চাকৰি প্ৰাৰ্থীৰ বাবে চৰণীয়া পথাৰত পৰিণত হোৱাৰ দিশে গৈ আছে নেকি এক ৰিপৰ্ট 30,000 চাকৰি 14,00,000 আবেদনকাৰী যিকোনো প্ৰকাৰে লাগে তৃতীয় অথবা চতুৰ্থ বৰ্গৰ চাকৰি এটা এটা পিয়ন চকীদাৰ অৰ্দলি অথবা কেৰাণী চাকৰিৰ বাবে হাবাথুৰি ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ এনে সময়তে অহা 21 আৰু 28 আগষ্টৰ লগতে 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া বাছনি পৰীক্ষাৰ বাবে অন্তহীন হেঁপাহ নিবনুৱা চাকৰি প্ৰাৰ্থীৰ মনত পিছে এই বাছনি পৰীক্ষাই বাট খুলি দিব নেকি বহিৰাজ্যৰ চাকৰি প্ৰাৰ্থীক নিযুক্তি প্ৰক্ৰিয়াৰ অন্তত অসমৰ চৰকাৰী কাৰ্যালয়সমূহত পিয়াপি দিব নেকি বহিৰাজ্যৰ পৰা আহি চাকৰি লোৱা হিন্দী ভাষী পিয়ন চকীদাৰ অৰ্দলি অথবা গাড়ী চালকে কিয়নো এই 30,000 পদৰ বিপৰীতে আবেদন কৰা 14,30,337 আবেদনকাৰীৰ মাজত আছে বহিৰাজ্যৰ হাজাৰ হাজাৰ আবেদনকাৰী এওঁলোকৰ বাবে বাছনি পৰীক্ষাৰ OMR ছিটত থাকিব হিন্দী ভাষাত প্ৰশ্নোত্তৰৰ ব্যৱস্থা পিছে ৰাজ্যিক ভাষা অসমীয়া সহযোগী ৰাজ্যিক ভাষা বড়ো আৰু বঙালীৰ লগতে ইংৰাজীৰ উপৰিও হিন্দী ভাষাত OMR ছিটৰ উদ্দেশ্য কি কেৱল হিন্দী লবিক সন্তুষ্ট কৰাৰ স্বাৰ্থতে বহিৰাগত হিন্দী ভাষীয়ে অসম চৰকাৰৰ পিয়ন চকীদাৰ অথবা অৰ্দলীৰ চাকৰি কেইটাও গ্ৰাস কৰাৰ সুযোগ দিব বিচাৰিছে নেকি অসম চৰকাৰে এটা পাৰ্চেণ্টেজটোতো আপুনি যদি দিল্লীতো যদি আজি চাকৰি হয় এটা পাৰ্চেণ্টেজ অসমলৈও এপ্লাই কৰিব পাৰে আমি বাৰে বাৰে এইটোৱে ভুল কৰোঁ অল ইণ্ডিয়াৰ কাৰণে এটা পাৰ্চেণ্টেজ থাকে বা এক্জেক্টলি পাৰ্চেণ্টেজটো নাজানো UPটো এটা পাৰ্চেণ্টেজ অসমৰ মানুহে এপ্লাই কৰিব পাৰে সেইটো কথা আমি কিয় পাহৰি যাওঁ এটা এটা পাৰ্চেণ্টেজ অল ইণ্ডিয়া কোটা থাকে এইটো মহাৰাষ্ট্ৰতো গৈ অসমীয়ালৈ এপ্লাই কৰিব পাৰে কেন্দ্ৰ চৰকাৰৰ অধীনস্থ ৰেল বিভাগৰ তৃতীয় অথবা চতুৰ্থ বৰ্গৰ চাকৰিত সদায় বহিৰাজ্য প্ৰাৰ্থীৰ দৰহম মৰহম এতিয়া ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিকেইটাও সুৰক্ষিত নহয় অসমীয়াৰ বাবে প্ৰতিক্ৰিয়া আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ এইখন অসমত এতিয়া এইবোৰ ঘটনাই ঘটি আছে মানে মূল বিষয়টো কি যে অসমীয়া মাধ্যম বড়ো মাধ্যম মাতৃভাষা মাধ্যমৰ ওপৰত আক্ৰমণ বিভিন্ন ধৰণৰ আক্ৰমণ এইটো এটা আক্ৰমণ তৃতীয় চতুৰ্থ শ্ৰেণীৰ পদ ক্ষমতা আমাৰ খিলনীয়া মানুহে পাব লাগে তাত আৰু কিহৰ আপোচ হ'ব লাগে এই কিহৰ সুলুক ধুলুক নীতি এই এইখন অসমত আমাৰ খিলনীয়া মানুহৰ প্ৰভুত্ব থকাকে ব্যৱস্থা কৰিব লাগে এই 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 ধৰণৰ দৰ্জা খুলি দিয়া ব্যৱস্থাটো আমি সমৰ্থন আমি নকৰোঁ পিছে মন্ত্ৰী পীযুষ হাজৰিকাৰ যুক্তি আমি দেশৰ নিয়ম কানুনেৰে চলিব লাগিব ল অফ দ্য কাণ্ট্ৰি কনষ্টিটিউশ্যন মতেতো চলিব লাগিব গতিকে আজি UPত গৈ অসমীয়ালৈ চাকৰি কৰি থকা নাই নেকি মহাৰাষ্ট্ৰত গৈ অসমীয়ালৈ চাকৰি কৰা থকা নাই নেকি আমি কেতিয়াবা ইমান বেছি উগ্ৰ জাতীয়তাবাদী হৈ যাওঁ যে মহাৰাষ্ট্ৰত অসমীয়ালৈ যিকেইটাই চাকৰি কৰি আছে গুৱাহাটীত যিকেইটা অসমীয়ালৈ চাকৰি কৰি আছে সেইকেইটাক তাতে মাৰপিট কৰক খেদি দিয়ক আমাৰ একো মতলব নাই আমি ইয়াতে জাতি বিমান দেখাই থাকিম সেইটো আমাৰ সমস্যা কেৱল যুক্তিয়েই নহয় ওলোটাই সাংবাদিকক দিলে বুজনি মই নাজানো কিন্তু এতিয়া উত্তৰ প্ৰদেশত অসমীয়াত হিন্দী উত্তৰ প্ৰদেশত যদি চাকৰি দিয়ে কিয় দিব মহাৰাষ্ট্ৰত কি মহাৰাষ্ট্ৰীয় ভাষাত মাৰাঠী ভাষাত লিখিব লাগিব নেকি অসমীয়া ল'ৰাই চেণ্ট্ৰেল কোটা আছে চেণ্ট্ৰেল কোটাত তেলেগু তেলেগু কোনোবাই আমি জানো নেকি আমাৰ ল'ৰাই গৈ এপ্লাই কৰিব নালাগিব নেকি তাত মই এটা সুধিছোঁ আমাৰ ল'ৰাই এপ্লাই কৰিব লাগিব নালাগিব নালাগে যদি কৈ দিয়ক আপোনালোকে কওক অসমীয়া ল'ৰাই অসমৰ বাহিৰত ক'তো এপ্লাই কৰিব নালাগে এতিয়া যদি আমি এইটো সিদ্ধান্ত লওঁ আপোনালোকে যদি কওক আমি এটা সিদ্ধান্ত লওঁ বিতৰ্ক এটা কৰোঁ যে অসমীয়া ল'ৰাই বাহিৰত আৰু কেতিয়াও চাকৰি কৰিব নালাগে আপোনালোকে গোটেইকেইজনে ক'লে আজিৰ পৰা আৰম্ভ কৰিম পিছে মন্ত্ৰী মহোদয় উত্তৰ প্ৰদেশ অথবা মহাৰাষ্ট্ৰত চৰকাৰী চাকৰিত কিমানজন অসমীয়া আছে উত্তৰ প্ৰদেশ বা মহাৰাষ্ট্ৰত অসমীয়াত পৰীক্ষা দিয়াৰ সুযোগ থাকেনে